মৰমৰ চিমি দুভাগ নিশা বহিছোঁ তোমাক মনত পেলাই তোমালৈ টুকলম লিখিবলৈ। তোমাৰ চাগৈ সদায় মোক কোৱা নিদ্ৰাটোৱে আগুৰি পেলাইছে। এতিয়া চাগে মই দিয়া টেডি বেয়াৰটো লগত নাই। এই শুনাচোন, সঁচাকৈ কোৱাচোন, সুখত আছানে বাৰু তুমি? মোৰ খুব মন গৈছে জানা, তোমাৰ সেই নিৰ্ভেজাল হাঁহিটোলৈ, সুখ সন্তুষ্টিৰ লয়লাসেৰে কোৱা কথাবোৰলৈ। নোৱাৰিছোঁ আৰু জানা কথাবোৰ পাহৰিব। তোমাৰ বিফল প্ৰেমিক মই, অৱশ্যে ফলৰ লোভত নহয় প্ৰেমৰ সৃষ্টি। তোমাৰ স্মৃতিবোৰে কথা কয়, মোৰ চিঠিবোৰ আধা লিখা হৈ ৰয়। কেতিয়াবা লিখোঁ মোবাইলৰ নোটপেডত, স্মৃতিবোৰে আগুৰি ধৰিছে শুন। সেই প্ৰাণচঞ্চল আমাৰ কাজিয়াবোৰেও আমনি কৰিছে। কি জানা, ফাগুন আকৌ আহিছে, মদাৰ গছে গছে ফুলিছে। পচুৱাজাক মোৰ মাজেৰে পাৰ হৈ গৈছে। পিছে এইবাৰ কিন্তু সেই মাদকতা নাই, আৰু মদাৰ জোপাৰো সেই জমকতা নাই। ফুলিছে আৰু চোতাল সজাইছে, আৰু মই চাই ৰৈছোঁ ভালপোৱাবোৰ সৰিছে, পৰিছে, মৰহিছে। আজিৰ পৰা 2 বছৰ আগৰ ফাগুনৰ ৰূপেই সুকীয়া আছিল। মোৰ মনৰ উতলা ফাগুন, তোমাৰ মতলীয়া সেই মৰমবোৰ মনত আছেনে তোমাৰ? সেই সকলোবোৰ মনত পেলাইছিলোঁহে, হঠাতে তুমি ঢলি পৰাৰ দৰে মোৰ আত্মাটো সৰি পৰিব খোজে। তুমিবিহীন নিৰ্জনতাই বিকট কোলাহল সৃষ্টি কৰে। সময় যথেষ্ট আগবাঢ়ি গৈছে, হয়তো তুমি আগৰ মোৰ সেই সোণজনীও হৈ থকা নাই। মই কিন্তু একে আছোঁ তোমাৰ সেই ভালপোৱাৰ পৰশবোৰ লৈ। সেয়া শুনাচোন, তোমাৰ সেই শিৱ বাবাক সুধিবাচোন কেতিয়াকৈ লগ পাম তোমাক। তোমাক লগ পোৱাৰ ক্ষণ গণি গণিয়েই জীৱন নিয়াইছোঁ। মোৰ বাবে বাৰু অলপ ঠাই নোলাবনে? কালি তোমাৰ মাক দেখিছিলোঁ, বোলো সোধোঁ তোমাৰ কথা, কিন্তু সেই আগৰ দিন যে আজি নাই। শুনা না, তোমাৰ সেই শিৱ বাবাক ক'বাচোন, তুমি জোন হৈ পোহৰ দিবা, তোমাৰ কাষতে মই তৰা হৈ ৰ'ম। তুমি তেখেতক সুধিবা। আৰু এটা ৰিকুৱেষ্ট, শুনা না, সদায়ৰ দৰে সপোনলৈ আহিবা। আজি নাহিলা বাৰু, একো নাই, মই এনেকৈয়ে শুই যাম। তাৰেই কামনাৰে ইতি তোমাৰ সপোন।